নমস্কাৰ, এই মুহূৰ্তত লৈ আহিছো এক গুৰুত্বপূৰ্ণ খবৰ। পুনৰ অৰুণাচলত সন্ধানহীন হৈছে অসমৰ যুৱক আৰু শদিয়াৰ সোণপুৰা নৌপতিয়াৰ বিকাশ লিম্বু নামৰ যুৱকজন 29 নৱেম্বৰৰ পৰা সন্ধানহীন হৈ আছে। অৰুণাচল প্ৰদেশৰ আলুবাৰীত এটা শিল কাৰখানাত কৰ্মৰত আছিল বিকাশ লিম্বু আৰু তাৰ পিছতে সন্ধানহীন হৈ আছে যুৱকজন। আৰু এই মুহূৰ্তত আমি জনাই আছো এক গুৰুত্বপূৰ্ণ খবৰ, পুনৰ অসমৰ যুৱক সন্ধানহীন হৈ আছে অৰুণাচল প্ৰদেশত। আৰু শদিয়া সোণপুৰা নৌপতিয়াৰ বিকাশ লিম্বু নামৰ যুৱকজন 29 নৱেম্বৰৰ পৰাই সন্ধানহীন হৈ আছে। অৰুণাচল প্ৰদেশৰ আলুবাৰীত এটা শিল কাৰখানাত বিকাশ লিম্বু আৰু প্ৰায় 15-20 জনীয়া এটা দুৰ্বৃত্তৰ দলে আক্ৰমণ কৰি হত্যাৰ চেষ্টা চলোৱাৰ গুৰুতৰ অভিযোগ উত্থাপন কৰিছে বিকাশ লিম্বুৰ পৰিয়ালৰ লোকে। আৰু আমি এই মুহূৰ্তত জনাই আছো এক গুৰুত্বপূৰ্ণ খবৰ, অসমৰ এজন যুৱক সন্ধানহীন হৈ আছে আৰু বিগত 29 নৱেম্বৰৰ পৰাই সন্ধানহীন হৈ আছে যুৱকজন। শদিয়াৰ সোণপুৰা নৌপতিয়াৰ বিকাশ লিম্বু নামৰ যুৱকজন সন্ধানহীন হৈ আছে 29 নৱেম্বৰৰ পৰা। অৰুণাচল প্ৰদেশৰ আলুবাৰীৰ এটা শিল কাৰখানাত কৰ্মৰত আছিল বিকাশ লিম্বু আৰু প্ৰায় 15-20 জনীয়া এটা দুৰ্বৃত্তৰ দলে আক্ৰমণ কৰি হত্যাৰ চেষ্টা চলোৱাৰ গুৰুতৰ অভিযোগ উত্থাপন কৰিছে বিকাশ লিম্বুৰ পৰিয়ালে। ইফালে বিকাশ লিম্বুৰ সন্ধানহীনৰ ঘটনা সম্পৰ্কে সদৌ অসম গোৰ্খা ছাত্ৰ সন্থাই তিনিচুকীয়া জিলা প্ৰশাসনৰ লগতে অৰুণাচল প্ৰশাসনৰ সৈতেও কেইবাবাৰো বিষয়টোৰ সম্পৰ্কে অৱগত কৰোৱাৰ পাছতো কিন্তু কোনো ধৰণৰ বিহিত ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ উত্থাপন হৈ আহিছে। আৰু আমি জনাই আছো এই মুহূৰ্তত ঈশা নিউজৰ দৰ্শকক এক গুৰুত্বপূৰ্ণ খবৰ, কাৰণ পুনৰ অৰুণাচলত সন্ধানহীন হৈছে অসমৰ এজন যুৱক। আৰু শদিয়াৰ সোণপুৰা নৌপতীয়া নিবাসী কুবীৰ লিম্বুৰ 24 বছৰীয়া পুত্ৰ বিকাশ লিম্বু 29 নৱেম্বৰ পৰাই সন্ধানহীন হৈ আছে। আৰু অৰুণাচল প্ৰদেশৰ আলুবাৰীৰ এটা শিল কাৰখানাত কৰ্মৰত আছিল বিকাশ লিম্বু আৰু প্ৰায় 15-20 জনীয়া এটা দুৰ্বৃত্তৰ দলে আক্ৰমণ কৰি হত্যাৰ চেষ্টা চলোৱাৰ গুৰুতৰ অভিযোগ উত্থাপন কৰিছে বিকাশ লিম্বুৰ পৰিয়ালে। আৰু বিকাশ লিম্বুৰ সন্ধানহীনৰ ঘটনা সম্পৰ্কে সদৌ অসম গোৰ্খা ছাত্ৰ সন্থাই তিনিচুকীয়া জিলা প্ৰশাসনৰ লগতে অৰুণাচল প্ৰশাসনৰ সৈতেও কেইবাবাৰো বিষয়টোৰ সম্পৰ্কে অৱগত কৰোৱাৰ পাছতো কিন্তু কোনো ধৰণৰ বিহিত ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ উত্থাপিত হৈ আহিছে। আৰু অতি শীঘ্ৰে সন্ধানহীন বিকাশ লিম্বুক উদ্ধাৰ কৰিবলৈ চৰকাৰ প্ৰশাসনক দাবী জনাইছে গোৰ্খা ছাত্ৰ সন্থাই। নহ'লে সংগঠনটোৱে তিনিচুকীয়া জিলাৰ পৰা অৰুণাচলত প্ৰৱেশ কৰা পথসমূহ অৱৰোধ কৰাৰ হুংকাৰ প্ৰদান কৰিছে। আৰু 29 নৱেম্বৰ প্ৰায় সন্ধানহীন হৈ আছে অসমৰ এজন যুৱক। আৰু অৰুণাচলত সন্ধানহীন হৈ আছে অসমৰ যুৱকজন বিকাশ লিম্বু নামৰ এজন যুৱক 29 নৱেম্বৰৰ পৰা সন্ধানহীন হৈ আছে। আৰু অৰুণাচল প্ৰদেশৰ আলুবাৰীৰ এটা শিল কাৰখানাত কৰ্মৰত আছিল বিকাশ লিম্বু আৰু পৰিয়ালৰ লোকে এক গুৰুতৰ অভিযোগ উত্থাপন কৰিছে যে 15-20 জনীয়া এটা দুৰ্বৃত্তৰ দলে আক্ৰমণ কৰি হত্যাৰ চেষ্টা চলোৱাৰ গুৰুতৰ অভিযোগ উত্থাপন কৰিছে বিকাশ লিম্বুৰ পৰিয়ালে। আৰু লিম্বুৰ সন্ধানহীনৰ ঘটনা সম্পৰ্কে সদৌ অসম গোৰ্খা ছাত্ৰ সন্থাই তিনিচুকীয়া জিলা প্ৰশাসনৰ লগতে অৰুণাচল প্ৰশাসনৰ সৈতেও কেইবাবাৰো আলোচনা কৰিছে যদিও কোনো ধৰণৰ বিহিত ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ উত্থাপিত হৈ আহিছে। আৰু যদি অতি শীঘ্ৰেই যদি সন্ধানহীন বিকাশ লিম্বুক উদ্ধাৰ কৰিবলৈ সক্ষম নহয় তেনেহ'লে তিনিচুকীয়া জিলাৰ পৰা অৰুণাচলত প্ৰৱেশ কৰা পথসমূহ অৱৰোধ কৰাৰ হুংকাৰ প্ৰদান কৰিছে ছাত্ৰ সংগঠনটোৱে। আৰু ডুমডুমাৰ পৰা ভাস্কৰ দাহালে আমালৈ এই বাতৰি প্ৰেৰণ কৰিছে আৰু এই মুহূৰ্তত আমাৰ হাতত মন্তব্য আছে, তেওঁলোকক আমি সেই মন্তব্য আগবঢ়াইছোঁ আপোনালোকলৈ। আপোনালোকে জ্ঞাত যে যোৱা 29 তাৰিখে অৰুণাচলত শদিয়াৰ নিবাসী
বিকাশ লিম্বু ভাইৰ লগতে তেওঁৰ বন্ধু চাৰিজনক দুৰ্বৃত্তই হত্যা কৰিবলৈ কাৰণে তেওঁলোকক প্ৰহাৰ কৰে, কিন্তু তেওঁ বন্ধুকেইজন কোনোমতে পলাই আহিবলৈ কাৰণে সক্ষম হয়। আৰু বিকাশ লিম্বু 29 তাৰিখৰ পৰা আজি পৰ্যন্ত কিন্তু কোনো সুসূত্ৰ নাই। আৰু আপোনালোকৰ চেনেলৰ মাধ্যমেদি আমি ক'ব বিচাৰিছোঁ যে বহিৰাজ্যত কাম কৰা আমাৰ অসমৰ কিন্তু সন্তানক বাৰম্বাৰ এনেকৈ মৰাৰ পৰা লৈ কিনে বিভিন্ন ধৰণৰ প্ৰত্যাৰণা চলাই আহিছে। আৰু আপোনালোকৰ চেনেলৰ মাধ্যমেদি আমি জনাব বিচাৰিছোঁ যে ইতিমধ্যে আমি অৰুণাচল প্ৰশাসনৰ লগতে অসম প্ৰশাসনৰ লগত আমি যোগাযোগ ইতিমধ্যে কৰি আমি হেক কৰিছোঁ। আৰু আজি প্ৰায় আজি 20টা দিন পাৰ হোৱাৰ পিছতো কিন্তু তেওঁ কোনো সুসূত্ৰ ওলাব পৰা নাই। আৰু আপোনালোকৰ মাধ্যমেদি আমি ক'ব বিচাৰোঁ যে যদি অহা মঙলবাৰৰ দিনালৈকে যদি 3 দিনৰ ভিতৰত যদি তেওঁৰ কোনো সুসূত্ৰ নোলায় তেন্তে আমি তিনিচুকীয়া জিলাৰ কিন্তু সকলো অৰুণাচললৈ যোৱা সকলো কৰিডৰ গেটখিনি আমি কিন্তু বন্ধ কৰিবলৈ কাৰণে বাধ্য হ'ম। মেৰা নাম হে অনিতা লিম্বু, বিকাশ লিম্বু কা দিদি হোঁ মই। মই ইয়াত চুনপুৰা স্কুলে কিয়া মতলব নৌপটীয়া 1-9 নৌপটীয়া মই ৰহতি হওঁ। তো মেৰা ভাই উচকা 4 দোস্ত কা টোটেল মেৰা ভাই লোক থা 5 থা। তো ও লোক ইয়াহা সে ওহা অৰুণাচল মে কাম কৰনে গিয়া থা। তা ওহা মে জব কাম কৰ ৰা থা ও লোক, তো ওহা কা কোই মতলব ওহা কা লৰকা লোক উচকা সাথ মে মতলব ঝগড়া হো গিয়া থা। তো ঝগড়া হোনে কা মতলব ইতনা দিন হো গিয়া, অবি তক মেৰা ভাই কা কুছ খবৰ ভি নি হে। তো মেৰা জিতনা ভি মেৰা ভাই কা দোস্ত লোক থা ও সব লোক ৱাপাস আ গিয়া, লেকিন অবি তক মেৰা ভাই ৱাপাস নে আয়া হে। তো হাম লোক ওহা মে এছপি কা সাথ মে ভি ও বাত ও সব হো গিয়া থা। लेकिन वहाँ में होते समय एसपी बोल रहा था कि 2 दिन या 3 दिन दो हम आपको या नेगेटिव या पॉजिटिव आपको हम रिजल्ट देगा, ये बोल रहा था। लेकिन अभी तक वहाँ से कुछ भी ऐसे मतलब रिजल्ट नहीं आया है।